মাজত মাত্ৰ কেইটামান মুহূৰ্ত আৰু কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব মহাষষ্ঠিৰ লগ্ন আৰু মহাষষ্ঠীৰ লগ প্ৰাকখনত আমি দেখুৱাইছো বিভিন্ন প্ৰান্তৰ বিভিন্ন পূজা মণ্ডপসমূহৰ পৰা সামগ্ৰিক পৰিৱেশ আৰু মহাষষ্ঠীৰ প্ৰাকখনত এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিটো পূজা মণ্ডপত চলিছে ভীষণ প্ৰস্তুতি কাৰণ আজিৰ দিনটোত দিনৰ ভাগতে সম্পূৰ্ণ কৰিব লাগিব প্ৰতিটো পূজা মণ্ডপৰ কাম আৰু এই মুহূৰ্তত আমি পূজা যি এটা মণ্ডপ এটা বিশেষ মণ্ডপত এই মুহূৰ্তত উপস্থিত হৈছোঁ সেই মণ্ডপটো হৈছে পাণ্ডুৰ যি ইনষ্টিটিউট কলনী সেই পাণ্ডুৰ ইনষ্টিটিউট কলনীত অৱস্থিত এই পূজা মণ্ডপটোত আৰু সেই পূজা মণ্ডপটোৰ ভিতৰৰ পৰিৱেশ আমি দেখাম কিন্তু তাৰ পূৰ্বে আমি বাহিৰৰ যি পৰিৱেশ সেই বাহিৰৰ পৰিৱেশ আমি দেখুৱাই লৈছোঁ এক খুব সুন্দৰ পৰিৱেশ পৰিলক্ষিত হৈছে স্থানীয় যিসকল থলুৱা শিল্পী সেই থলুৱা শিল্পীসকলে এই পূজা মণ্ডপটোৰ বাহিৰভাগৰ অৰ্থাৎ বহিভাগৰ যি সন্মুখ ভাগৰ যি পৰিৱেশ সেই পৰিৱেশ খুব সুন্দৰভাৱে তেওঁলোকে নিৰ্মাণ কৰিছে বিভিন্ন ধৰণৰ সামগ্ৰীৰে তেওঁলোকে খুব সুন্দৰভাৱে আটকধুনীয়াকৈ এই পূজা মণ্ডপটো নিৰ্মাণ কৰি উলিওৱা দেখিবলৈ পোৱা গৈছে আৰু আমি যদি ভিতৰ ভাগলৈ যাওঁ তেনেহ'লে ভিতৰ ভাগত দেখিবলৈ পোৱা যাব কৈলাশত দুৰ্গাক অৰ্থাৎ কৈলাশত দুৰ্গতি নাশি দি মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হৈছে আৰু কৈলাশৰ যি পৰিৱেশ সেই পৰিৱেশ খুব সুন্দৰভাৱে তেওঁলোকে সজাই পৰাই তোলা দেখিবলৈ পোৱা গৈছে আৰু দুই যি দিনৰ দৰ্শকসকলক আমি এই মুহূৰ্তত পোনপটীয়া সেই সম্প্ৰচাৰত এই সামগ্ৰিক পৰিৱেশ দেখুৱাইছো কৈলাশৰ যি সুন্দৰ যি পৰিৱেশ সেই পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছো কৈলাশ আছে আৰু কৈলাশ পৰ্বতৰ ওপৰত এফালে যদি মা দেৱী দুৰ্গাৰ সেই ছবি তেওঁলোকে ৰাখিছে মা দেৱী দুৰ্গাক যদি প্ৰতিষ্ঠা কৰিছে আৰু আনফালে দেখিবলৈ পোৱা গৈছে দেৱাদি দেৱ মহাদেৱক তেওঁলোকে প্ৰতিষ্ঠা কৰিছে আৰু সময় কেইবাখনো আচলতে প্ৰতিমূৰ্তি তেওঁলোকে প্ৰতিষ্ঠা কৰা পৰিলক্ষিত হৈছে কিন্তু মা দেৱী দুৰ্গাক এইবাৰ তেওঁলোকে কৈলাশত খুব সুন্দৰভাৱে আটক ধুনীয়াকৈ প্ৰতিষ্ঠা কৰিছে আৰু সন্মুখ ভাগৰ যি পৰিৱেশ ইতিমধ্যে আমি দেখুৱাইছোঁ সেই সন্মুখ ভাগৰ পৰিৱেশে কিন্তু ইতিমধ্যে দৃষ্টি আকৰ্ষণ কৰিছে প্ৰতিগৰাকী লোকৰ কিয়নো খুব সুন্দৰভাৱে তেওঁলোকে সজাই পৰাই তুলিছে মণ্ডপটো আৰু চাৰিওফালে যদি আমি দেখুৱাওঁ চাৰিওফালৰ যদি আমি পৰিৱেশ দেখুৱাওঁ বিভিন্ন মন্দিৰৰ যিসমূহ শিৱলিংগৰ যি ছবি প্ৰতিচ্ছবি সেই প্ৰতিচ্ছবিসমূহ তেওঁলোকে এনেদৰে তেওঁলোকে স্থাপন কৰিছে আৰু সন্মুখতে কৈলাশত মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰিছে এই পূজা মণ্ডপ কমিটীয়ে আৰু পূজা মণ্ডপ কমিটীৰ এই যি লক্ষ্য এই লক্ষ্যই হৈছে কৈলাশত মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা আৰু কৈলাশৰ যি সুন্দৰ পৰিৱেশ সেই পৰিৱেশ তেওঁলোকে এইবাৰ দাঙি ধৰিব বিচাৰিছে এই পূজা মণ্ডপত বিগত বৰ্ষসমূহৰ দৰে এইবাৰো তেওঁলোকে এনেদৰে এই পূজা মণ্ডপ তেওঁলোকে সাজি উলিয়াইছে আৰু বিভিন্ন ধৰণৰ প্ৰতিটো বৰ্ষতে যদি আমি কওঁ বিভিন্ন ধৰণৰ তেওঁলোকে দৃষ্টি আকৰ্ষণ কৰা ৰাইজৰ দৃষ্টি আকৰ্ষিত হ'বলগীয়া বিভিন্ন ধৰণৰ তেওঁলোকে বিভিন্ন ধৰণে তেওঁলোকে পূজা মণ্ডপ তৈয়াৰ কৰে আৰু এইবাৰৰ যিটো তেওঁলোকৰ থিম সেই থিমটোৱে কিন্তু ইতিমধ্যে বিভিন্ন প্ৰান্তৰ যিসকল লোক আছে সেই লোকসকলৰ

তো এইবার আমি এটা বেলেগ আমি বিভিন্ন বছরে বিভিন্ন ধরনের থিম আমি করু। এবার আমি থিমটো লো কৈলাশত মা দেবী দুর্গা যেহেতু আমি জানো যে ভগবান স্থান আমার কৈলাশ পর্বততে থাকে এই কারণে আমি দেবী দুর্গাক এবার কৈলাশতে আমি প্রতিষ্ঠিত করল আশা ভালে যাব পূজাটো সকল যাতে এই পূজাটো ভালে ভালে যাক সেইটো মানে কামনা করছি আৰু ইতিমধ্যে দহ লাখ টকা ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে প্ৰায় দহ লাখ টকা ব্যয় সাপেক্ষে তেওঁলোকে পূজা মণ্ডপ নিৰ্মাণ কৰি উলিয়াইছে গতিকে মই আপোনাৰ পৰা জানিব বিচাৰিম দহ লাখ টকাৰে আপোনালোকে এই পূজা মণ্ডপ সুন্দৰভাৱে নিৰ্মাণ কৰিছে আপোনালোকে প্ৰস্তুতি চলাইছে কাইলৈ যিহেতু মহাষষ্ঠি আৰু কাইলৈ বেদীত মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হ'ব আৰু এই পূজা মণ্ডপো হয়তো আপোনালোকে মুকলি কৰি দিব কাইলৈ দিনটোৰ পৰা কিমান বিশ্বাসী যে ৰাইজক আপোনালোকে আকৰ্ষিত কৰিব পাৰিব এই পূজা মণ্ডপৰ অসমক আমি ধন্যবাদ জানাইছো আপনাদের মাধ্যমত আমি এই পূজা পুরা গুহাটীবাসীক রাজক আমি দেখাব আপোনালোকক যথেষ্ট ধন্যবাদ দিও আর আমার অহাকালি আমি আমার স্বামীজির মাধ্যমত ভারত সেবাশ্রমর স্বামীজি তখেতে আই পেলে আমার অপেনিং করব আর আমি এই অপেনি মাধ্যমত সকল মানে দর্শকবৃন্দক আমি আমার এই পূজা সাবরের কারণে আমি অনুরোধ জানাইছো যাবছর যে আহিছে এই বছর আমি আহ্বান করছো আমাৰ এই পূজা চাবৰ কাৰণে কৈলাশ দুৰ্গা এশ বছৰ শতাধিক শতবৰ্ষ গৰকা এখন পূজা বিগত বৰ্ষসমূহৰ দৰে এইবাৰো আপোনালোকে আশা কৰিছে যে লক্ষ লক্ষ বা লোকৰ সমাগম ঘটিব বুলি এইবাৰ আমাৰ আৰু বেছি আশা যে যোৱা কেইদিন আগতে আমাৰ মানে বৰষুণে বিধি পাতালি দিছে আমি যথেষ্ট একটা বাধা সৃষ্টি হয়েছিল কিন্তু এতে আমি যদি রূপ দেখি আকর্ষণ ঠিক আছে ভালে যাব জান পাইছো আমি তো আমার আশা যে লাখ লাখ লোক ইয়াতে আমার দর্শন দিব আর আমার ইয়াত আমার ধন্যবাদ জনাই কেন আমি যাব নিশ্চয়কৈ আৰু আমি সেই মুহূৰ্তত সেই যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাইছো খুব এক সুন্দৰ সাৱলীল এক পৰিৱেশ কৈলাশৰ যি সুন্দৰ ছবি সেই ছবি তেওঁলোকে এনেদৰে প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু খুবেই এক নান্দনিক পৰিৱেশ বুলি ক'ব লাগিব যিসকল দৰ্শনাৰ্থী এই মন্দিৰৰ ভিতৰলৈ আহিব সেই প্ৰতিগৰাকী দৰ্শনাৰ্থীৰ বুকুত এক প্ৰকাৰ শিহৰণৰ সৃষ্টি হ'ব কিয়নো সন্মুখত যেতিয়া কৈলাশত মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হোৱা দেখিব প্ৰতিগৰাকী দৰ্শনাৰ্থীয়ে তেতিয়াই তেওঁলোকৰ মনত আপোনাৰ আপুনি এক ভক্তি যি ভাৱ সেই ভাৱ জাগ্ৰত হ'ব আৰু সমান্তলভাৱে বুকু শিহৰিত হ'ব কাৰণ এফালে দেৱাদী দেৱ মহাদেৱ তাৰ যদি সোঁফালে আমি চাওঁ মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হৈছে বাহন মা দেৱী দুৰ্গাৰ বাহন খুব সুন্দৰভাৱে ৰখা হৈছে সমান্তলভাৱে গণেশক তেওঁলোকে স্থাপন কৰিছে মুঠতে সম্পূৰ্ণ কৈলাশৰ যি পৰিৱেশ সেই পৰিৱেশ তেওঁলোকে ইয়াত ইয়াৰ যোগেদি এই মণ্ডপটোৰ যোগেদি তেওঁলোকে প্ৰতিষ্ঠা কৰিব বিচাৰিছে আৰু তাৰ সমান্তলভাৱে চাৰিওফালে যদি আমি কওঁ পূজা মণ্ডপৰ চাৰিওফালে বিভিন্ন যিসমূহ শিৱলিংগ বিভিন্ন মন্দিৰৰ বিভিন্ন বিশ্ববিখ্যাত যিসমূহ মন্দিৰৰ শিৱলিংগ সেই শিৱলিংগসমূহৰ প্ৰতিচ্ছবি তেওঁলোকে এনেদৰে খুব সুন্দৰভাৱে স্থাপন কৰিছে আৰু সন্মুখ ভাগৰ যি পৰিৱেশ সেই সন্মুখ ভাগৰ যিখন মুখ্যদ্বাৰ সেই মুখ্যদ্বাৰখন যিহেতু স্থানীয় শিল্পীসকলে নিৰ্মাণ কৰিছে আৰু তাৰ সমান্তলভাৱে ভিতৰৰ এই যি মন্দিৰ বা ভিতৰৰ এই কৈলাশৰ যি সামগ্ৰিক পৰিৱেশ এই পৰিৱেশ বা এই যি আৰ্হি এই আৰ্হি প্ৰস্তুত কৰিছে কলিকতাৰ পৰা অহা শিল্পীৰ দলে বা শিল্পী কলাকুশলীৰ দলে মুঠতে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যিসমূহ পূজা মণ্ডপ আছে সেই পূজা মণ্ডপসমূহৰ সৈতে এইবাৰ কিন্তু মাৰিবলৈ সাজু হৈছে এই পাণ্ডুৰ ইনষ্টিটিউট কলনীৰ পূজা সমিতিয়ে আৰু প্ৰতিগৰাকী পূজা কমিটিৰ প্ৰতিগৰাকী লোকে দৃঢ় বিশ্বাসী তেওঁলোকে বিশ্বাস কৰিছে যে পূৰ্বৰ বছৰৰ দৰে এশ চৈধ্য বছৰ গৰকা এই যি পূজা মণ্ডপ এই পূজা মণ্ডপতো এইবাৰ লক্ষ লক্ষ দৰ্শনাৰ্থীৰ সমাগম ঘটিব আৰু প্ৰতিগৰাকী লোকে এই যি পৰিৱেশ এই পৰিৱেশ এবাৰ দৰ্শন কৰাৰ পিছতে অভিভূত হ'ব বুলি তেওঁলোকেও বিশ্বাস কৰিছে আৰু আমিও আশা কৰিছো প্ৰতিগৰাকী লোক আহক যদি আপুনি এখন ভাল পূজা চাব বিচাৰিছে তেনেহ'লে আপুনিও আহিব পাৰে পাণ্ডু ইনস্টিটিউট কলনীর এই পূজাস্থলীল আপুনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান করক এই কিউ কোড গুগল প্লে র পাব এই নিউজ এইটিন এপ